এয়া আজি ঘৰত আহিলোঁ, পোলাও বনাবলৈ লৈছোঁ। এয়া তেজপাত আৰু গৰম মছলাবোৰ দি ল'লোঁ। এতিয়া ৰচুন দিছোঁ, ৰচুন আদা পেষ্ট। ইমান ভালকৈ বনাব নাজানো, তথাপিও চেষ্টা কৰিছোঁ বনাবলৈ। এতিয়া অলপমান কাটি থোৱা পিঁয়াজ দি দিছোঁ। বিশেষ একো মই ইয়াত এড কৰা নাই, কাজু দিয়া নাই, মাত্ৰ খিচমিচ দিছোঁ। এয়া চাউলখিনি দি দিলোঁ মই। এতিয়া অলপ ভাজি লওঁ। ভালকৈ নাজানো বনাবলৈ, কিন্তু ঘৰৰ মানুহে ৰখি থাকে মই বনাম বুলি। এয়া চাউলখিনি ভালকৈ লৰাই দিম। লৰাই অলপ দেৰি ভাজি হোৱাৰ পাছতে পানী এড কৰি দিম। পোলাও ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন। এয়া ৰেডি হৈ গ'ল। আমি আহি পোৱা দেৰি হ'ল, সেইটো কাৰণে ইফালে আকৌ মায়ে লোকেল চিকেন বনাই থৈছিলে। এয়া লোকেল চিকেন। এতিয়া খানাটো ৰেডি কৰিছোঁ। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন।